বাৰে বাৰে যেতিয়া অসম চৰকাৰে আমাৰ লগত যেতিয়া ধেমালি খেলিছে তেতিয়া আমি বাধ্য হৈ গৈছোঁ এনেবোৰ কিছুমান পদক্ষেপ ল'বলৈ আমি বাধ্য হৈ গৈছোঁ কিয় বন্ধুসকল আজি তিনি বছৰে অসম চৰকাৰে যে যেতিয়া ছহেজাৰটা পদৰ কাৰণে তেওঁলোকে নিযুক্তিৰ ব্যৱস্থা কৰিব নোৱাৰিলে কিমান আমি দুখত ভাগি পৰিছোঁ আমি কিমান ডিমটিভেট হৈ গৈছোঁ আমিহে জানো যিসকল ব্যক্তি নেকি দৌৰি আছে তেওঁলোকে গম পায় কিয়নো আজি তিনি বছৰে তেওঁলোকে এডমিট কাৰ্ডখন মুকলি কৰিব নোৱাৰিলে আৰু সেই সেইকাৰণে বন্ধুসকল আমি বন্ধুসকল এতিয়া সময় থাকোঁতে আমি কিছুমান এনেকুৱা পদক্ষেপ হাতত ল'ব লাগিব যাতে তেওঁলোকেও যাতে গম পোৱা আমাৰ নিবনুৱাই কিমান হতাশত ভুগি আছে কিমান ডিমটিভেট হৈ আছে কিমান মানে যিহে যিহেতু বন্ধুসকল আমি এতিয়া বৰ্তমান সময়ত ফিল্ডত ৰানিং কৰিব নোৱাৰা অৱস্থা হৈ গৈছোঁ কিয়নো অসম চৰকাৰে বাৰে বাৰে আমাৰ লগত প্ৰতাৰণা কৰি আছে সেইকাৰণে বন্ধুসকল আমি সকলোৱে পঁচিছ মাৰ্চ তাৰিখে সন্ধিয়া ছটা বজাত যিহেতু হেজ আৰ আই পি আছাম পুলিচ ট্ৰেইন চলাম বুলি ভাবিছোঁ আৰু বন্ধুসকল সকলোৱে এইটো কৰিব একদমেই নাপাহৰিব কিয়নো বন্ধুসকল যিহেতু এনেকুৱা আমি আগৰ ডাঙৰ ডাঙৰ কিছুমান যিহেতু আমাৰ অসমৰ বাহিৰত যদি বেলেগ ৰাজ্যত এনেকুৱা মানে কিছুমান এনেকুৱা ধৰণৰ এডমিট কাৰ্ড বা পৰীক্ষাৰ যদি বেমেজেল হোৱা দেখা যায় তেওঁলোকক এনেকুৱা ধৰণৰ কিছুমান হাতত পদক্ষেপ লয় আৰু বিশেষকৈ বন্ধুসকল আমাৰ অসমত যিহেতু এনেকুৱা কোনো ধৰণৰ নাই তেওঁলোকে বহুতো চল পাই গৈছে আমাৰ অসম চৰকাৰে সেইকাৰণে বন্ধুসকল আমি সা সময় থাকোঁতে সকলোবোৰ মানে পদক্ষেপ লোৱাটো উচিত আৰু সেইকাৰণে বন্ধুসকল পঁচিছ তাৰিখে আমি সকলোৱে এনেকুৱা ধৰণৰ এটা কাৰ্য কৰিম বুলি ভাবিছোঁ আৰু বন্ধুসকল এটা কথা মই এইকণতে কৈছোঁ মানে বহুতে ছাপৰ্ট কৰিছে যিসকল ব্যক্তিয়ে এনেকৈ ছাপৰ্ট কৰিছে তেওঁলোকক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কেইজনমানে এনেকুৱা ধৰণৰ কমেণ্ট কৰিছে তেওঁলোকতো সদায় এনেকুৱা ধৰণৰ কমেণ্ট কৰে মই তেওঁলোকৰ কথা একো ক'বলৈ নাযাওঁ আৰু বন্ধুসকল যিহেতু বহুতেই ছাপৰ্ট কৰিছে আৰু বহুতে কমেণ্ট কৰিছে মেইল কৰিছে তেওঁলোকক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পঁচিছ তাৰিখে সকলোৱে এইটো তেওঁলোকে হেচ আৰ আই পি আছাম পুলিচ বুলি লিখিবলৈ একদম নেপাহৰিব আৰু বন্ধুসকল এই কওঁতে মই এটা কথা কৈ লৈছোঁ আমাৰ যদি যদি ডি জি পি ছাৰে যদি মানে ফেচবুক পেজত যদি এনেকুৱা ধৰণৰ কিবা প'ষ্ট শ্বেয়াৰ কৰে তাত লি মানে লিখিব নাপাহৰিব হেজ আৰ আই পি আছাম পুলিচ যদি মুখ্যমন্ত্ৰী ডাঙৰে যদি প'ষ্ট শ্বেয়াৰ কৰে তাত তলত লিখিব নাপাহৰিব আজিৰ পৰা লিখি দিয়ক আৰু বিশেষকৈ আমি পঁচিছ তাৰিখে সকলোৱে একেলগে আমি লিখিম হেজ আৰ আই পি আছাম পুলিচ বন্ধুসকল যিহেতু বহুতো দুখতে ভাগি পৰিছে সেইকাৰণে এইবোৰ আমি পদক্ষেপ লৈছোঁ আৰু যিহেতু বন্ধুসকল আজিৰ যুগৰ নৱপ্ৰজন্ম কৰিব নোৱাৰা কাম একোৱেই নাই সেইকাৰণে বন্ধুসকল আমি সকলোতে ধুমুহাৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰিব লাগিব কিয়নো বন্ধুসকল আমাক অতি সোনকালে এডমিট কাৰ্ড লাগিব আৰু পঁচিছ তাৰিখে সকলোৱে নাপাহৰিব আজিলৈ ইমানে ধন্যবাদ জয়